Hello everyone, thank you for joining here. Aji ami discuss korim Assam sarkaror Department of Elementary Education of phalabora olowa hikok nijuktir ji hehotia biggapon. Ei biggaponot LP babe olowa 3800 podot Golaghat jilar cutoff kenko hobo pare. Moi apnalokor phalabora sotesto messages love korisu, comments love korisu Golaghat jilar uporot eti analysis video agborar karone. Aji hehe apnalokor request mani etu video apnalokor majot agborhaisu. So the video to help it, please eti like koribo eti like korile moi agoloi video banabole utkha pao aru channel to subscribe koribo sate enekua video apnaloke punorai mor channel chabo pare. So pon prothome jodi ami saboloi jao Golaghat UR category karone ase 101 ta post, OBC category karone ase 26 ta post, SC category karone ase 12 ta post, ST plainor category karone 0 post, ST hill category karone 19 post, T tribes or karne ase 22 post, PWD karne ase 13 post or 13 post. So pon prothome jodi ami koboloi jao PWD jikhini candidate ase PWD candidate khinie eku chinta korar proyojon moi nai boli bhabo karon okhomot PWD candidate iman eta nai aru jikhini candidate asile already duta recruitment or teologe job paise aru hoyto dui ejon candidate tare majot NIOS Deled holder thakibo kotike jikhini candidate ase teologe আবেদন কৰিব পাৰে তেওঁলোকৰ গোলাঘাট ডিষ্ট্ৰিক্টত একো প্ৰবলেম মই নাই বুলি ভাবো এখন সেফ ডিষ্ট্ৰিক্ট হয় তো এতিয়া যদি টি ট্ৰাইবছৰ কথা মই কবলৈ যাও টি ট্ৰাইবছ ক্যান্ডিডেট ম্যাক্সিমাম ক্যান্ডিডেট আপাৰ অসমৰ ফালে আছে আৰু গোলাঘাট জিলাত যেহেতু 22 টা ভেকেন্সি আছে আৰু তাৰ ফালৰ পৰা লক্ষ্য কৰিলে দেখা যায় যে গোলাঘাট জিলাত 52 প্লাস যিখিনি ক্যান্ডিডেট আছে তেওঁলোকে গোলাঘাট জিলাত Security love curriculum of Kombo Eti Aisu ST Hillor Ketrot ST Hillot 19 post as a Aru Golaghat district con asolote ST Hill category common moi Haizabo Bully Pabukaron Usore Bazore Hikon district or actually Hilaria Bore Kotike Tarputi Lukoraki moi Kobo Bisaru the Golaghat district Morzi prediction a prediction of Palabrazo di Sabolizo 19 post on Obate Abunar 54 plus the Hini candidate or assay. তেওলোকে গোলাঘাট গোলাঘাট ডিস্ট্রিক্টখন এখন নিজৰ সেফ ডিস্ট্রিক্ট হিচাপে ল'ব পাৰে এখনিতে এটি কথা মই আপোনালোকক ক'ব বিচাৰো যে এইটো মোৰ এনালাইসিস সম্পূৰ্ণ মোৰ প্ৰিভিয়াস মেৰিট লিষ্ট বিলাক আৰু লগতে মোৰ সৰসৰ পোৱা অভিজ্ঞতাৰ ফালৰ পৰা জি মানে পাইছো তাৰ ওপৰত ভিত্তি কৰি এটো এনালাইসিস বনাইছো লগতে প্ৰিভিয়াস মেৰিট লিষ্ট বিলাক সম্পূৰ্ণ কৈ টন্ন টন্ন কৈ পৰীক্ষা কৰাৰ পিছতহে মই এটো এনালাইসিস আগবঢ়াইছো এৰ কোনো ধৰণৰ এনে ভিডিও বা ভিউজৰ কাৰণে এটো এনালাইসিস আগবঢ়োৱা নাই এটো আপোনালোকক মই জনালো এসটি প্লেনৰ ক্ষেত্ৰত কোনো ধৰণৰ ইয়াতে ভেকেন্ট নাই কটিকে এসটি প্লেনৰ যিখিনি ক্যান্ডিডেট আনৰিজার্ভ কেটেগৰীত পাস কৰিছে তেওঁলোকে গোলাঘাট ডিষ্ট্ৰিক্ট এপ্লাই কৰিব পাৰে কিন্তু তেওঁলোকে মোৰ মতে গোলাঘাট ডিষ্ট্ৰিক্ট এপ্লাই নকৰাটোৱে বেটাৰ হ'ব এতিয়া আহিছো এসসি কেটেগৰীৰ ক্ষেত্ৰত এসসি কেটেগৰীৰ ক্ষেত্ৰত 12টা যেহেতু ভেকেন্ট আছে কটিকে এসসি কেটেগৰীৰ ক্ষেত্ৰত 55 প্লাস যিখিনি ক্যান্ডিডেটৰ আছে 55 প্লাস বা 54 প্লাস তেওলোকে গোলাঘাট ডিষ্ট্ৰিক্টখনত আবেদন কৰিব পাৰে এইখন এখন 54 বা 55 প্লাস থকা ক্যান্ডিডেট খিনিৰ বাবে সেফ ডিষ্ট্ৰিক্ট বুলি মই ভাবো এতিয়া আহিছো ওবিসিৰ ক্ষেত্ৰত ওবিসিৰ ক্ষেত্ৰত এটা কথা মই কবলৈ যাও ওবিসিৰ ক্ষেত্ৰত যেহেতু আপোনাৰ জৰহাট জিলাত ওবিসিৰ কোনো ধৰণৰ ভেকেন্ট নাই গটিকে জৰহাটৰ পৰা নিশ্চয় গোলাঘাটত কিছু ওবিসি ক্যান্ডিডেট এপ্লাই কৰিব আৰু অবশ্যই গোলাঘাটৰ ওচৰে পাজৰে থকা ডিষ্ট্ৰিক্টকেইখনতো ওবিসি ভেকেন্ট আছে তাৰ ফালৰ পৰা লক্ষ্য কৰিলে দেখা যায় যে ওবিসি ক্ষেত্ৰত মই ভাবো 59 প্লাস সিখিনি ক্যান্ডিডেটৰ আছে তেওঁলোকে এখন সেফ ডিষ্ট্ৰিক্ট হিচাপে গোলাঘাট ডিষ্ট্ৰিক্টখনত প্ৰেফাৰেন্স ৰাখিব পাৰে এতিয়া আহিছো মোষ্ট ওয়েটেড আনৰিজার্ভ কেটেগৰীৰ কাৰণে আনৰিজার্ভ কেটেগৰীৰ ক্ষেত্ৰত যিহেতু জবৰ যিটো ৰিক্ৰুইটমেণ্ট এইটো ৰিক্ৰুইটমেণ্টটো গোলাঘাট ডিষ্ট্ৰিক্টৰ কাট অফ কম কৈছে লেবাৰ অকমান হট ডিষ্ট্ৰিক্ট হিচাপে আছে এইখন ডিষ্ট্ৰিক্ট জবৰ আনৰিজার্ভৰ ক্ষেত্ৰত 41% এনেকুৱা ক্যান্ডিডেট আছিল যিসকল ক্যান্ডিডেটে 100 বিলো পাই পেলাই জব পাইছিল ক্ষমা কৰিব 100 এবভ পাই পেলাই জব পাইছিল অনলি 41% আনহাতে আপোনাৰ 59% ক্যান্ডিডেট 100 বিলো পাই জব পাইছিল ইউআর কেটেগৰীত তাৰ ফালৰ পৰা যদি চাবলৈ যাও ইউআর কেটেগৰীত গোলাঘাট জিলাত 63 প্লাস যিখিনি ক্যান্ডিডেটৰ আছে তেওঁলোকে সেফেজ ডিষ্ট্ৰিক্ট হিচাপে গোলাঘাটখন চইচ কৰিব পাৰে 63 প্লাস থকা ক্যান্ডিডেটখিনিয়ে সেফেজ ডিষ্ট্ৰিক্ট হিচাপে গোলাঘাটখন চইচ কৰিব পাৰে তো যিয়ে নহওক বাৰু আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ লগতে আপোনালোকক এটি কথা জনাওঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যদি অনাগত দিনৰ তেনেকুৱা ভিডিঅ' আপোনালোকে চাব বিচাৰে ধন্যবাদ